এটা প্ৰশ্ন হইছে নিৰ্বাচনী আয়োগৰ খসৰাৰ ফলত কি ক্ষতি হৈছে কি লাভান্বিত হৈছে সেই বিষয়ে আমি আপোনালোকক বিতংভাৱে ব্যাখ্যা আগবঢ়াব বিচাৰিছো আমি যদি চাও গ্ৰাফিক্যালি সমগ্ৰ বিষয়টো যদি চাব বিচাৰো লস্ট এণ্ড প্ৰফিটৰ ভিতৰত বৰাকৰ দুখন এখন হ্ৰাস পালে বৰাকৰ ধৰ্মীয় সংখ্যালঘুৰ বাধন্য থকা দুখন এখন হ্ৰাস পালে অৰ্থাৎ বৰাকত আজি পূৰ্বৰ তুলনাত এখনৰ সংখ্যা হ্ৰাস পাইছে ধুবুৰী এখন এখনৰ সংখ্যা হ্ৰাস পালে অৰ্থাৎ ধৰ্মীয় সংখ্যালঘু আৰু এখন হ্ৰাস পালে তিনিখন এখন ধৰ্মীয় সংখ্যালঘুৰ হ্ৰাস পাইছে খসৰা অনুসৰিষ্টটো 3 নম্বৰ বৰপেটাৰ এখন হ্ৰাস পাইছে এখন হ্ৰাস পালে অৰ্থাৎ চাৰিখনকৈ ধৰ্মীয় সংখ্যালঘু এখন হ্ৰাস পোৱা গৈছে যেটো বিৰোধিতা কৰি আছিল অখিল গগৈ লুৰিনজিতি গগৈ আদিকে ধৰি নেতৃত্বই বদৰুদ্দিন আজমল ভূপেন বৰা আদিয়ে নগাঁৱৰ এখন হ্ৰাস পালে নগাঁৱৰ এখন হ্ৰাস পাইছে মই সামগ্ৰিকভাৱে এখন জিলাৰ কথা কৈছো নগাঁও জিলা এখন হ্ৰাস পাইছে লগতে শিৱসাগৰৰ এখন হ্ৰাস পালে এই কথাটোক লৈ অখিল গগৈ বাৰবাৰে কৈছিল যে আহোম জনগোষ্ঠীক বিশ্বাসঘাতকতা কৰা হৈছে আহোম জনগোষ্ঠীৰ এখনৰ সংখ্যা হ্ৰাস কৰা হৈছে কিন্তু বাস্তৱিকতে সেয়া হয় নে নহয় সেই বিষয়ে আমি আপোনালোকৰ আগত ব্যাখ্যা আগবঢ়াম যে 6 নম্বৰ দেখা গৈছে বিটিআদি তিনিখন এখন বৃদ্ধি পালে অৰ্থাৎ খিলঞ্জীৰ লগত তিনিখন অতিৰিক্ত এখন হ'ল আমি যি বৰাকৰ এখনৰ কথা কৈছো ধুবুৰী কৈছিলো বৰপেটাৰ কৈছিলো তাৰ এখনই ৰৈছে কিন্তু বিটিআদি তিনিখন এখন বৃদ্ধি পাইছে অৰ্থাৎ বড়ো জনগোষ্ঠীৰ বা ৰাজ্যৰ পশ্চিম কাৰ্বি আংলঙত এখন বৃদ্ধি পাইছে অৰ্থাৎ খিলঞ্জীৰ বাবে তিনিখন এখন ইতিমধ্যে বৃদ্ধি পোৱাত আমি স্পষ্টভাৱে দেখা পাইছো ইয়াৰ পৰি ৮ নম্বৰত আমি যেটো বিষয় দেখা পাইছো সেই বিষয়টো হৈছে পশ্চিম কাৰ্বি আংলঙৰ বাহাৰ লগে লগে লখিমপুৰত এখন বৃদ্ধি পালে আৰু সেই এখনখনত আহোম জনগোষ্ঠীৰ প্ৰাধান্য থকাটো দেখা গৈছে শিৱসাগৰৰ এখন আমগুৰি এখনখন বিলুপ্তি ঘটিল কিন্তু লখিমপুৰত এখন বৃদ্ধি পাইছে ধেমাজিতো এখন বৃদ্ধি পাইছে আৰু এই এখনখন পূৰ্বে ৰিজাৰ্ভ এখন আছিল যদি এটা জেনাৰেল হৈ গৈছে অৰ্থাৎ এই এখন কেইখনত দুখনকৈ এখন আহোম জনগোষ্ঠীৰ প্ৰাধান্য থাকিব শিৱসাগৰত এখন হ্ৰাস পালে যদিও আহোম জনগোষ্ঠীয়ে দুখনকৈ এখন লাভ কৰিবলৈ সক্ষম হ'ল এয়া আছিল খেউতীয়া তথ্য ইয়াৰ উপৰি এই সমগ্ৰ প্ৰক্ৰিয়াটোত এই ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়াটোত কি হৈছে কি খালখলনি ঘটিছে নিশ্চয় দৰ্শকসকলে জানিব বিচাৰিব আমি দৰ্শকসকলক গেটতে পুনৰ কৈছো যে নিৰ্বাচনী আয়োগে সমষ্টি নিৰ্ধাৰণৰ যি প্ৰক্ৰিয়া খচৰা প্ৰকাশ কৰিছে সেই খচৰাত খিলঞ্জীৰ দবদপনি বৃদ্ধি পাব আৰু এই খিলঞ্জীৰ দবদপনি বৃদ্ধি পোৱা এই খচৰাখনৰ বিৰোধিতা কৰাৰ অৰ্থ এইটো হ'ব নেকি যিটো দলে কেৱল ধৰ্মীয় সংখ্যালঘুৰ ভোটৰ ওপৰত ৰাজনীতি খেলিব বিচাৰিছে যিটো দলে অসমীয়া জনসাধাৰণৰ কাষৰ পৰা আঁতৰি যাব বিচাৰিছে যিকেইটাই দলে মূল খিলঞ্জীৰ কাষৰ পৰা আঁতৰি যাব বিচাৰিছে সেইকেইটা দলে এই স্বাভাৱিকতে এই ড্ৰাফ্টৰ বিৰোধিতা কৰিব এতিয়া ডিলিমিটেশ্যনৰ ওপৰত সমগ্ৰ তথ্য আমি গ্ৰাফিক্যালি কিছু তথ্য আমি আপোনালোকক জনাব বিচাৰিছো তেজপুৰ সমষ্টি নাম হ'ল শোণিতপুৰ লোকসভা সমষ্টি কৈছো তেজপুৰ লোকসভা সমষ্টি বুলি যেটো সমষ্টি আছিল সেই সমষ্টিৰ নাম হ'ব এটা শোণিতপুৰ মঙলদৈ লোকসভা সমষ্টিৰ নাম হ'ব দৰং মঙলদৈ নাম দিয়া হৈছে দৰং মঙলদৈ সমষ্টিত উঠি গৈছে দৰং সমষ্টি হৈছে দৰং সমষ্টিত কি হৈছে সেয়াও জনাম কলিয়াবৰ লোকসভা সমষ্টিৰ নাম হ'ল কাজিৰঙা অৰ্থাৎ কলিয়াবৰ লোকসভা সমষ্টিটো সম্পূৰ্ণৰূপে নাম খলনি কৰি কাজিৰঙা সমষ্টিৰ নতুন দিশ সন্নিৱিষ্ট কৰা হৈছে লখিমপুৰৰ পৰিৱৰ্তে যোৰহাট লোকসভাত সংলগ্ন হ'ব মাজুলী আগতে মাজুলী সমষ্টিটো লখিমপুৰৰ লগত আছিল এতিয়া যোৰহাট লখিমপুৰৰ পৰিৱৰ্তে যোৰহাট লোকসভাত মাজুলী এখনটো সংৰক্ষিত সোমাব কুকুৰাঝাৰ থকা বিধানসভা সমষ্টিৰ নাম হ'ব গোসাইগাঁও দুটামা কুকুৰাঝাৰ বাওখুংগীয়াৰ পৰ্বতজোৰা দুটা নতুন সমষ্টিৰ সৃষ্টি হৈছে কুকুৰাঝাৰত জিলা ভিত্তিত সমষ্টি পুনৰ নিৰ্ধাৰণৰ অন্তত এই সিদ্ধান্ত নিৰ্বাচনী আয়োগে গ্ৰহণ কৰিছে লগতে দেখা গৈছে বিভিন্ন সমষ্টিৰ কথা কৈছো ধুবুৰী জিলাত থাকিব গোলকগঞ্জ গৌৰীপুৰ ধুবুৰী মানকাছাৰ আৰু বিলাসীপাৰা ধুবুৰী জিলাৰ এইকেইটা সমষ্টি বিধান সমষ্টিৰ কথা আমি ক'ব বিচাৰিছো দক্ষিণ খালমৰা জিলাত থাকিব দক্ষিণ খালমৰা লোকসভা এখনত কি সলনি হ'ব আমি দেখুৱাইছো ডিলিমিটেশ্যনৰ শেহতীয়া তথ্য গোৱালপাৰা জিলাত কি থাকিব সেয়া আমি দেখুৱাইছো এই তথ্য নতুন তথ্য আমি আপোনালোকক আগবঢ়াই সদৰি কৰিছো এই মুহূৰ্তত সমগ্ৰ বিষয়টো সংক্ৰান্তত অখিল গগৈ কি ভাষ্য আগবঢ়াইছিল সেই ভাষ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছো আশংকা কৰাটোৱে সত্য হ'ল যি ড্ৰাফ্ট ওলাইছে আপোনাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সেই ড্ৰাফ্টত আমি দেখিবলৈ পাইছোঁ যে সেই ড্ৰাফ্টত অসমৰ বিধানসভা সমষ্টিবিলাকৰ ক্ষেত্ৰত অসমৰ খিলঞ্জীয়া মানুহৰ অধিকাৰবিলাক ক্ৰমান্বয়ে হ্ৰাস পাব আমি দেখিবলৈ পাইছোঁ যে প্ৰথম কথা এছ চিৰ সমষ্টি এটা বৃদ্ধি কৰা হৈছে কিন্তু সেই এছ চিৰ সমষ্টিটো বাঙালী হিন্দুসকলৰ এছ টি সমষ্টিৰূপে আচলতে মায়ং সমষ্টিটো বা সেই অঞ্চলটোৰ সমষ্টিটো বৃদ্ধি পাব দ্বিতীয় বস্তু আমি যেটো কথা কৈছিলো যে শিবহাগৰৰ পৰা ৰংঘৰ তলাতল ঘৰ এবিলাক আটাৰাই দিব খোজা হৈছে আৰু আটাইতকৈ ডাঙৰ কথা যে শিবহাগৰ বিধানসভা সমষ্টিটো আছিল আহোমসকলৰ সংখ্যাগৰিষ্ঠ সমষ্টি সেই আহোমসকলৰ সংখ্যাগৰিষ্ঠ সমষ্টিৰ পৰা তাক আটাৰাই দিব খোজা হৈছে তো শিবহাগৰবাসী ৰাইজৰ ওচৰত মই এই কথা জনাব খোজো যে সকলোৱে এই বিষয়টো প্ৰতিবাদ কৰা উচিত কাৰণ ৰংঘৰ তলাতল ঘৰ যদি নাথাকে তেতিয়া শিবহাগৰৰ অস্তিত্ব নাই দ্বিতীয় কথা আহোমসকলৰ পৰম্পৰাগত এটা সমষ্টি সেই সমষ্টিটো হ্ৰাস কৰাটো কেতিয়াও কোনো মানুহে নিশ্চয় আহোম মানুহবিলাকে অসমৰ খিলঞ্জীয়া মানুহবিলাকে নিশ্চয় নিবিচাৰিব মোক বহুত আহোম মানুহে এই সম্পৰ্কত বিভিন্ন সময়ত লগ ধৰিছে তেওঁলোকৰ সংগঠনবিলাকে লগ ধৰিছে অখিল গগৈ ভাষ্য অখিল গগৈ কৈছে যে আহোম লোকসকলৰ সমষ্টি হ্ৰাস পাইছে কিন্তু কাৰ্যত ইয়াৰ পূৰ্বে ধেমাজি যিটো সমষ্টি আছিল সেই ধেমাজি সমষ্টিটো ৰিজাৰ্ভ সমষ্টি আছিল তাত ধেমাজিত আহোম জনগোষ্ঠীৰ যথেষ্ট সংখ্যাগৰিষ্ঠতা আছে যদিও তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিছিল কিন্তু এতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ফলত লখিমপুৰ আৰু ধেমাজি সমষ্টিত এতিয়া অতি সহজে আহোম জনগোষ্ঠীয়ে প্ৰতিনিধিত্ব কৰিব পাৰিব অৱশ্যে শিৱসাগৰ সমষ্টিত কিছু সালসলনি ঘটোৱা হৈছে আমগুৰি সমষ্টিটো যিহেতু বিভক্ত কৰা হৈছে ইয়াৰে এটা অংশ শিৱসাগৰলৈ গৈছে এটা অংশ নাজিৰালৈ গৈছে ঠাউৰা সমষ্টিটো খণ্ডিত হৈছে ঠাউৰা সমষ্টিত আমাৰ ডিমৌ সমষ্টি হৈছে ডিমৌত শিৱসাগৰৰ এটা অংশ গৈছে এই ধৰণে সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া হৈছে এটা প্ৰশ্ন হৈছে লোকসভাৰ নিৰ্বাচনত কি হ'ব এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ ভিত্তিত যদি 2024 লোকসভা নিৰ্বাচন হয় তেনেহ'লে কোনটো সমষ্টিত কাৰ প্ৰাধান্য থাকিব সেয়া গ্ৰাফিকেলি আমি আপোনালোকক দেখুৱাব বিচাৰিছো কুকুৰাজাৰ অনুসূচিত জনজাতিৰ বাবে এটা সংৰক্ষিত হ'ল কুকুৰাজাৰ চিত্ৰ ৰিজাৰ্ভ চিট হৈছে লোকসভাৰ 14টা যি সমষ্টি সেই সমষ্টিৰ বিষয়ে আলোচনা কৰিছোঁ কুকুৰাজাৰত বাওঁসুংগ্ৰী পৰ্বতজোৰা আৰু গোবৰ্ধনা নামৰ নতুন সমষ্টি অন্তৰ্ভুক্ত হৈছে অৰ্থাৎ তিনিটা নতুন সমষ্টিৰ সৃষ্টি হৈছে বৰাকৰ পৰা সমষ্টি আঁতৰি আহিছে কুকুৰাজাৰত খিলঞ্জীয়াৰ তিনিটা সমষ্টি বৃদ্ধি পাইছে ধুবুৰীত মানিকপুৰ আৰু মাণ্ডিয়া নামৰ দুটা নতুন বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হ'ব এই দুটা সমষ্টি মাণ্ডিয়া আৰু মানিকপুৰ আহিব ধুবুৰীৰ লগত অন্তৰ্ভুক্ত কৰিব বিচাৰিছে ৰাজ্য চৰকাৰে চতুৰ্থতে ধুবুৰীত অন্তৰ্ভুক্ত হ'ব চেঙা সমষ্টিটো পূৰ্বে বৰপেটাৰ লগত আছিল এটা বৰপেটাৰ পৰা চেঙা সমষ্টিটো লৈ গৈছে ধুবুৰীলৈ অৰ্থাৎ বৰপেটা সমষ্টিটো খিলঞ্জীয়াৰ কিছু সম্ভাৱ্য সমষ্টি হৈ থাকিব কিন্তু ধুবুৰী খিলঞ্জীয়াৰ বাবে জিকি হোৱাটো সম্ভৱপৰ হৈ নুঠিব এই সমষ্টিৰ পৰা কংগ্ৰেছ ৰাইজৰ দল জাতীয় পৰিষদ এটা দিয়ে প্ৰতিদ্বন্দ্বিতা কৰি বিজয়ী হোৱাৰ চান্স সম্ভৱ 100% থাকিব কাৰণ তেওঁলোকে সেইটোৱে বিচাৰিছে বৰপেটাত অন্তৰ্ভুক্ত হ'ব অভয়াপুৰী বঙাইগাঁও ভৱানীপুৰ বৰপেটা ৰূপসী নতুন সমষ্টি বজালি হাজু এটা অংশ লৈ হ'ল বৰক্ষেত্ৰী নলবাৰী আৰু টিহু এটা সমগ্ৰ বৰপেটা অঞ্চলটোত চাওক যে ইয়াত সংখ্যালঘুৰ প্ৰাধান্য থকা সমষ্টিৰ সংখ্যা হ্ৰাস পাই গ'ল গতিকে বৰপেটা লোকসভা সমষ্টিত এইবাৰ চিৰাচৰিতভাৱে কেৱল ধৰ্মীয় সংখ্যালঘুৱে বিজয়ী হৈ আহিছিল এইবাৰ সেইটো নহ'ব কিয়নো বৰপেটা সমষ্টিত অভয়াপুৰী বঙাইগাঁও ভৱানীপুৰ বৰপেটা এছ টি ৰূপৈ আদি সোমাই দিয়া হ'ল বৰপেটাৰ পৰা এটা খিলঞ্জীয়া জিকি অহাৰ পূৰ্ণ সম্ভাৱনা থাকিব সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত নিৰ্বাচন আয়োগে যি ঠিক কৰিলে তাৰ ফলত বৰপেটাৰ পৰা এইবাৰ খিলঞ্জীয়া জিকি অহাৰ সম্ভাৱনা আছে মংগলদৈ পৰিৱৰ্তে নতুন সমষ্টিৰ নাম হ'ল দৰং নতুন সমষ্টিৰ নাম হ'ব দৰং মংগলদৈত সদায় সংখ্যালঘু ভোটাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল দলগাঁও আৰু মংগলদৈ ভোটাৰে কিন্তু দৰং এইবাৰ নতুন সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত দৰঙত দপদপনি থাকিব খিলঞ্জীয়াৰ এই খিলঞ্জীয়াৰ দপদপনি থাকিব এই সমষ্টিত গতিকে এই খচৰাৰ বিৰোধিতা কৰাৰ প্ৰয়োজনীয়তা এই সংগঠনবোৰৰ ক'ত বুলি এটা বিভিন্নজনে প্ৰশ্ন কৰিব বিচাৰিছে আমি দৰঙৰ সমষ্টি বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ দৰঙৰ অধীনস্থ সমষ্টিবিলাক হ'ব তামোলপুৰ গুৰেশ্বৰ ৰঙিয়া কমলপুৰ ভেৰগাঁও ওদালগুৰি এছ টি মাজবাট টংলা চিপাজাৰ এই গোটেইকেইটা সমষ্টিত খিলঞ্জীয়াৰ সংখ্যাগৰিষ্ঠতা আছে মংগলদৈত খিলঞ্জীয়া আৰু ধৰ্মীয় সংখ্যালঘু 50-50 আছে দলগাঁৱত ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য আছে গতিকে এই সমষ্টিত মংগলদৈ যিটো নতুন সমষ্টি হ'ল দৰঙত খিলঞ্জীয়াৰ বিজয় অতি সহজসাধ্য হৈ উঠিব নিৰ্বাচনী আয়োগৰ এই খচৰা যদিহে অসমৰ ৰাজনৈতিক দলবোৰে গ্ৰহণ কৰে বা নিৰ্বাচনী আয়োগৰ এই খচৰা কাৰ্যকৰী হয় অৰ্থাৎ খিলঞ্জীয়াৰ দপদপনি গুৱাহাটীত খিলঞ্জীয়াৰ বিজয় সহজসাধ্য হ'ব ইয়াৰ পূৰ্বেও গুৱাহাটীত ইষ্ট গুৱাহাটী বা ৱেষ্ট গুৱাহাটী মানুহে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা দিছিল গুৱাহাটীত থাকিব পশ্চিম গোৱাৰ পৰা ইয়াত সোমাই দিয়া হৈছে দুধনৈ আগতেও আছিল চমৰীয়া নতুন সমষ্টি বকো পলাশবাৰী দিছপুৰ ডিমৰীয়া নতুন সমষ্টি উত্তৰ গুৱাহাটী এটা নতুন সমষ্টি মধ্য গুৱাহাটী আৰু জালুকবাৰী মধ্য গুৱাহাটী এটা নতুন সমষ্টি হ'ল এই সমগ্ৰ সমষ্টিটো চোৱা যায় যে বকো চমৰীয়া আৰু পশ্চিম গোৱালপাৰাত কিছু ধৰ্মীয় সংখ্যালঘুৰ সংখ্যাগৰিষ্ঠতা আছে যদিও বাকীকেইটা সমষ্টি যি জনগাঁথনি দেখা গৈছে এই আটাইকেইটা সমষ্টি চাই গুৱাহাটীত পুনৰ খিলঞ্জীয়াৰ দপদপনি থকাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে এইবাৰ আহোঁ ডিফু সমষ্টিটো অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত এই সমষ্টিটোৰ ওপৰত খিলঞ্জিয়ে সদায় প্ৰাধান্য বিস্তাৰ কৰি আছে কৰিমগঞ্জত খিলঞ্জিয়ৰ বিজয় এটা সম্ভৱপৰ হ'ব অৰ্থাৎ দি দেখা গৈছে ধুবুৰী আৰু কৰিমগঞ্জ আসনখন বিজেপি লাভ কৰাটো সম্ভৱপৰ হ'ব কিন্তু শিলচৰ হ'ব এটা অনুসূচিত জাতিৰ বাবে সংৰক্ষিত পূৰ্বে শিলচৰত কংগ্ৰেছ বিজেপি বা খিলঞ্জিয়া বা ধৰ্মীয় সংখ্যাৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছিল এটা শিলচৰত থাকিব লক্ষীপুৰ উদাৰবন কাটিগড়া বৰখলা শিলচৰ জুনাই আৰু নৰসিংপুৰ বুলি নতুন সমষ্টি যেটো এসটি সমষ্টি হিচাপে গণ্য কৰা হৈছে শিলচৰটো এতিয়া যথেষ্ট গুৰুত্বপূৰ্ণ সমষ্টি হৈছে নগাঁৱত খিলঞ্জিয়ৰ বিজয় নিশ্চিত নহব তীব্ৰ প্ৰতিদ্বন্দ্বিতা চলিব কিয়নো নগাঁৱত ধৰ্মীয় সংখ্যালৰ অধীনস্থ কেতবোৰ সমষ্টি সোমাই পৰিছে ইয়াৰ বিপৰীতে যিটো কলিয়াবৰ সমষ্টি আছিল নগাঁৱত কোন থাকিব জাগিৰত এটো এসটি লাহৰিঘাট মৰিগাঁও বটদ্ৰুৱা ৰূপৈহাট সামগুৰি নগাঁও আৰু ৰহা অৰ্থাৎ সামগুৰি বটদ্ৰুৱা ৰূপৈহাট এইকেইটা সমষ্টি লাহৰিঘাট আছিল এইকেইটা সমষ্টি আগতে কলিয়াবৰ লগত আছিল এই সমষ্টি কেটা নগাঁৱত লৈ অনা হৈছে গতিকে এই আসন কেখন যথেষ্ট শক্তিশালী স্থিতি হ'ব কলিয়াবৰ সমষ্টিৰ নাম হ'ব কাজিৰঙা এই সমষ্টিৰ পৰা অকল ধৰ্মীয় সংখ্যালঘুৰ ভোটৰ বাবে বিগত সময়ত গৌৰৱ গগৈ বিজয়ী আহিছিল কিয়নো হিন্দুৰ প্ৰাধান্য থকা বা খিলঞ্জিয়াৰ প্ৰাধান্য থকা সমষ্টিটো পিছ পৰি থাকে কাজিৰঙাত কি কি থাকিব কলিয়াবৰ ব্ৰহ্মপুৰ বিনাকান্দি বুলি নতুন সমষ্টি হুজাই লামডিং গোলাঘাট ডেৰগাঁও বুকাঘাট খুমটাই আৰু সৰুপথাৰ এই বিনাকান্দি নামৰ সমষ্টিটোত সংখ্যালঘুৰ ভোটাৰ কিছু থাকিব ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য থাকিব বুলি ধাৰণা কৰা হৈছে কিন্তু তৎসত্ত্বেও কলিয়াবৰ ব্ৰহ্মপুৰ হুজাই লামডিং গোলাঘাট ডেৰগাঁও বুকাঘাট খুমটাই সৰুপথাৰ আদিৰ ভোটাৰ ফলত এই আসনখন খিলঞ্জিয়াৰ বাবে এখন শক্তিশালী আসনৰূপে পৰিগণিত হ'ব এইবাৰ আমি ইয়াৰ পিছত আমি যেটো সাব দেখুৱা বিচাৰিছো যে কাজিৰঙা দেখিছো কাজিৰঙাখন নতুন সমষ্টি হ'ব খুনিতপুৰত বিশেষ খালখনি নহল কিন্তু খিলঞ্জিয়ৰ বাবে ভাল আসন ৰূপে এইখন এখন পৰিগণিত হ'ব তৎসত্ত্বেও আমি আশা কৰো এই সমগ্ৰ খসৰা প্ৰকাশ কৰাৰ পিছত লখিমপুৰত অন্তৰ্ভুক্ত হ'ব ৰঙানদী আৰু সিসিবৰ গাঁও নম্বৰ দুটা নতুন সমষ্টি এই নতুন দুটা সমষ্টি হৈছে নাওবৈছাৰ কিছু অংশ এটা সমষ্টি ৰঙানদী সমষ্টিলৈ লৈ অহা হৈছে সিসিবৰ গাঁও সমষ্টিটো ঢকুৱাখানাৰ কিছু অংশ লৈ আহিছে অৰ্থাৎ নাওবৈছা সমষ্টিটো য'ত ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য আছিল য'ত ভৰতনৰ বিজয় হৈছিল সেই আসনটো এতিয়া ধৰ্মীয় সংখ্যালঘুৰ বাবে সংখ্যাগৰিষ্ঠতা নাথাকিব ডিব্ৰুগড় যোৰহাট খিলঞ্জিয়াৰ দপদপনি থাকিব ইয়া হৈছে সমষ্টি আৰু আমি দুটা বিষয়বস্তু দেখা বিচাৰিছো ইয়াৰ পিছত আমি যদি চাব বিচাৰিছো খচৰা অনুসৰি নগাঁও সমষ্টিত খিলঞ্জিয়া বনাম অখিলঞ্জিয়াৰ মাজত প্ৰতিদ্বন্দ্বিতা চলিব গতে এই আসনখন কেৱল খিলঞ্জিয়াই আসনখন দখল কৰিব পাৰিম বুলি কোৱাটো ভুল কোৱা হ'ব ইয়াৰ শেষত আমি ক'ব বিচাৰিছোঁ এই সমষ্টি পুনৰ লোকসভাৰ আসনৰ ভিতৰত বিশ্লেষণৰ অন্তত এটা কথা স্পষ্ট হৈ পৰিছে ধুবুৰী আৰু হাইলাকান্দি খিলঞ্জিয়াৰ বাবে অতিকৈ কষ্টকৰ সমষ্টি হ'ব অৰ্থাৎ এই দুটা সমষ্টিত খিলঞ্জিয়াৰ বিজয় হোৱাটো অতি কষ্ট হ'ব ইতিমধ্যে NB News সহজ সৰল ভাষাত নৱভাৰতৰ কথা